কবিতাৰ শিৰোনাম মোৰুক্তি। কবি নিৰ্মল প্ৰভা বৰদলৈ। মই বিচাৰিছো হাজাৰ চকুত দীপ্ত সূৰ্য শিখা, এই ভয়াবহ যুগসন্ধিৰ নাশিবলৈ বিভীষিকা। মাৰৈ পূজাৰ দেওধনী মই, খেৰাই পূজাৰ দেওধনী মই, বানৰ বুকুৰ পকনীয়া মই, মেলা চুলি মেলি হাত মেলি মেলি তেজ পি পি নাচো, মূৰ খুন্দিয়াই হিয়া বুকুৱাই অফলিয়াই সফলিয়াই ধুমুহাৰ দৰে কপো। আজি ৰম ৰম মনত জুই, আজি দপ দপ দেহত জুই, ভমক ভমক চকুত জুই, শ্মশানৰ জুই জ্বলো, ভূত ভৱিষ্যত একাকাৰ কৰো, জাতিৰ বিভেদ চিৰাচিৰ কৰো, দ্ৰুষ্কৃতি গৌচকি খচকি, কাল জিভা মেলি সামৰো চেলেকি, হুহুংকাৰ ধ্বনিৰে নিনাদি উন্মাদ হৈ নাচো। মই কামাখ্যা, মই সুৰক্ষা, শুভ্ৰ উজ্জ্বল সময়ৰ বাবে অদূৰৰ এক প্ৰতীক্ষা, ব্যাখ্যা ৰুদ্ধৰ ব্যাখ্যা। গতিহীনতাক গতি দিওঁ মই, থোপাওঁ সৰ্বশক্তি, দানৱক আজি সংহাৰ কৰি লগাওঁ তাৰি বন্তি। অসুৰৰ আজি তেজ পিখাওঁ, চামুণ্ডা ৰূপেৰে ভীৰুতাক চাওঁ, কেঁচাই খাইটি কেঁচাই চুবাওঁ, অৱসাদ ভয় ভ্ৰান্তি। মই কাল ৰাতি হৈ নাচো, আন্ধাৰ গচকি নাচো, ক্ষুধা প্ৰচণ্ডা বিভীষিকা হৈ নাচো। মই নিনাদ, মই ক্ষুৰদাত, বিষাদ ৰূপিণী অসহায়তাক নাশো। মই অলংঘ বীৰ্যা, নিৰাকায়া হস্ত্ৰকায়া, নিত্যা অবিদ্যা বিদ্যা। মই আদ্যা, মই অন্তা, ক্ষমা ৰূপিণী শাস্তি ৰূপিণী, মই কৰোণা শান্তা। দুখ সময়ৰ বিনাশৰ বাবে মই তীক্ষ্ণ দন্তা। মই কাল বিনাশী তাণ্ডৱী, মই কাল বৈশাখী ভৈৰৱী, জীৰ্ণ বিনাশী সংস্কৃতি থাপি মই আছো অখণ্ডতাৰ কামৰূপা হৈ, শুভ্ৰ এক চেতনা হৈ আছো। মই আছো